টুইষ্ট আহিছে ৰাজ্যৰ ৰাজনীতিলৈ। বিজেপি অগপ কংগ্ৰেছক লবি ৰাজনীতি। একেদিনাই পৃথকে পৃথকে সংবাদমেল। ক্ৰমাৎ অস্থিৰ হৈ আহিছে ৰাজ্যৰ ৰাজনীতি। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ প্ৰতিটো দলতে দেখা গৈছে অস্থিৰতা। কি আমবাৰী, কি ৰাজীৱ ভৱন, বাছি যোৱা নাই সংঘাতৰ পৰা বাজপেয়ী ভৱনো। আমবাৰী ৰাজীৱ ভৱনত চলিছে লবি কেন্দ্ৰিক ৰাজনীতি। সংঘাতমুক্ত নহয় বাজপেয়ী ভৱনো। নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বিশেষকৈ বেকফুটলৈ ঠেলিছে ৰাজ্যৰ প্ৰধান আঞ্চলিক দল অগপ। নেডাৰ অভিৱৰ্তনত সভাপতি অতুল বৰাৰ উদাত্ত ভাষণে গঢ়ি তোলা ভাৱমূৰ্তিক শুকুৰবাৰৰ কেবিনেট বৈঠকে একেকোবে মিলালে মাটিত। হেও প্ৰতিপন্ন হল অগপ। বিজেপিৰ কূটকৌশলত বিধ্বস্ত হল অগপৰ ভাৱমূৰ্তি। এই সংকটৰ মুহূৰ্ততো প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই সংগ নিদিলে অতুল কেশৱ। প্ৰফুল্ল কুমাৰ মহন্তই পৃথকেই সম্বোধন কৰিলে সংবাদমেল। একেই ৰাজীৱ ভৱনো। ৰাজীৱ ভৱনতো লবি কেন্দ্ৰিক ৰাজনীতি। বিৰোধী দলপতি, প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু APCCৰ সভাপতিৰ পৃথকে পৃথকে সংবাদমেল সম্বোধন। ঠিক একেদৰে বাজপেয়ী ভৱনতো প্ৰকট হৈছে সংঘাত। দূৰত্ব বৃদ্ধি পাইছে দল আৰু চৰকাৰৰ। মুখ্যমন্ত্ৰী সোণোৱালৰ বিৰুদ্ধে দলৰ ভিতৰৰ পৰাই চলিছে ষড়যন্ত্ৰ। বিধায়ক ঋতুপৰ্ণ বৰুৱাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক নজনোৱাকৈয়ে যে ষড়যন্ত্ৰ চলাৰ কথা ক'ব, সেয়াও বিশ্বাস কৰিবলৈ টান পাইছে দলৰে একাংশই। শেহতীয়া ৰাজনৈতিক বাতাবৰণে অস্বস্তিত পেলাইছে সোণোৱালক। এতিয়া কথা হ'ল, এনেধৰণৰ ৰাজনৈতিক বাতাবৰণ চলি থাকিলে বতাহত উৰি থকা কথাবোৰেই যে ফলিয়াব সেয়া নিশ্চিত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।